हेलो फ्रेंड्स, फर्स्ट अफ अल आपन लोग सकलके मोर यूट्यूब चेनेल स्वागत जानाइछो। आज आमी मोर लगरटार घरले जाम लखिमपुर। आपन लोग तार बहुत भाल भाल जगह रखाम, आपनके जदि साय भाल पाए भिडियोटो सम्पूर्णकै चाब। बोलक एतिया स्टार्ट करो। बाय बाय दे। जोरहाट टाउनर पर आमी निमाटीघाट पाए गलोहि। এতিয়া আমি তিনটায় ফেরি টিকেট চিকেট কাটি ললো আর এতিয়া আমি ফেরিত উঠিবলৈ গৈ আছো। ফেরিখন এতিয়া স্টার্ট দি দিলে আর ব্রহ্মপুত্রৰ মাজত আমাৰ এতিয়া জার্নি আৰম্ভ হৈ গল। পুরা পানীৰ মাজত এতিয়া গৈছো, আমার বহুত মজা ফিল হৈছে। একদম মজা, এয়া মাছ, এয়া ব্রহ্মপুত্রৰ পানী। ওপৰত নীলা আকাশৰ তলত নদী, কেনেকুৱা আল্টিমেট ভিউ চক। ফেৰীখনে পানী ফালি ফালি আহি ব্ৰহ্মপুত্ৰৰ বুকুৰ মাছভাগ পাই গলহি। চক কেনেকুৱা আল্টিমেট ভিউ হয়। আমি এটা পুরা ব্রহ্মপুত্রর একদম মাছ ভাগত আছো। পুরা রোদটা কমে গেছে এতিয়া, অকন যেমন গিয়ে আছে আর কাটি রয়েছে। ওপরত কি নাই বলে কয়ে না, বড় একো নাই, মানে পুরা মজা আলো আছে। একদম ওপর বই আছে দেখছে না, আমার পন্ডিতে আমার যেমন গিয়ে আছে সিমান দেয় কাটি হয়ে গেছে। মানে কাটি দেয় কাটি দেওয়া রে, মানে কাটি দেয় খুব সময় সাবান যাওয়া ভালকে। মানে যোনবিলাক চিৰিয়াছ পেচেণ্ট থাকে এইবিলাক মাজুলীৰ পৰা যোৰহাটলৈ নিয়াৰ ব্যৱস্থা, সোনকালে অতি দ্ৰুতগতিত পাই যায়গৈ। মানে কমলাবাৰী পাই গলো, কমলা কমলা কমলাবাৰীতে পাই গলো পাই গলো পাই। পুৰা ফেৰীখন শ্ল' কৰি দিছে দেই, এতিয়া টাৰ্ণিং ল'ব। ঘাটত পাই গলো কমলাবাৰী ঘাট। মজা মজা আমি এটা কমলাবাৰী ঘাট পাই গলোহি আৰু ফেৰীৰ পৰা নামি এটা খোজকাঢ়ি গাড়ীত থিয়ৰ বাবে গৈ আছো। আৰু আকৌ আমাৰ ইয়াৰ পৰা গাড়ীত যাত্ৰা চুৰু। এতিয়া আমি আহি আহি কমলাবাৰী টাউন পাই গলোহি আৰু ইয়াত অলপ গাড়ীখন অলপ ৰৈ লৈছে। ইলেকশ্যনৰ বাবে চেকিং চলি আছে, অলপ চাইছে আৰু বেক চাইছে। এইখন মাজুলীৰ একমাত্ৰ নদী হয়, নামটো হ'ল লুইত। এইখন পাৰ হ'বলৈ আমি পইচা চইচা দি দিলোঁ, কাৰণ দলংখন ৰাইজে বনায়। সেইকাৰণে আমি 10 টকা 10 টকাকৈ ল'লে প্ৰতিটো। মজা ভিউ এটা দেখাইছোঁ চব। কেনেকুৱা ফিল হৈছে সন্দীপ, কেনেকুৱা লাগিলে তোমাৰ আহি লগত? এতিয়া ধুনাগুৰি ঘাট পাই গলহি, অলপ বহিছো, অলপ কিবা কিবি খাই লওঁ। সন্দীপ খোৱা মানে কি তুমি?
কিবা খাইলো আৰু পেট পূজাটো কৰিলো পেট পূজা মেইন আমি ফেৰীৰ কাৰণে ৱেইট কৰি আছো ফেৰী আধা ঘণ্টা পাছত যাব এইকেইটা লগৰকেইটাই ফটো মাৰি আছে পূৰা এতিয়া ভিডিঅ' কল কৰি আছে ফেৰীখন যাব হৈ গ'ল আৰু আমি ফেৰীত উঠি ল'লোঁ এতিয়া ওপৰত ঠিক হ'লো দেই পূৰা সন্দীপ উঠি আহিছে আধা উঠোৱা আধোৱা কিমান দুনাগুৰি দুনাগুৰি ঘাটৰ পৰা আমি এতিয়া কি ঘাটলৈ গৈ আছোঁ কি ঘাটলৈ গৈ বিহপুৰী আৰু বিহপুৰীয়া ঘাটলৈ গৈ আছোঁ সন্দীপে আমাক বহি লৈছে ৰ'দত পূৰা ৰ'দ হয় এতিয়া আমি আহি আহি বিহপুৰীয়া ঘাট পাই গ'লোহি আৰু আমি ইয়াৰ পৰাই গাড়ীত যাত্ৰা আৰম্ভ কৰিম এতিয়া আমি খাটনিয়া ঘৰ পাই গ'লোহি আৰু ইমানতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু যোনে যোনে মোৰ চেনেলটো নতুনকৈ চাইছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা বেল আইকনটো বজাই দিব